নগাঁৱৰ ব্ৰহ্মপুৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়াই আছোঁ। আজি মুখ্যমন্ত্ৰীয়ে দাহন কৰিব নিষিদ্ধ ড্ৰাগছ, জব্দকৃত বৃহৎ পৰিমাণৰ নিষিদ্ধ ড্ৰাগছ আজি দাহন কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হৈছেগৈ আৰু কিছু মুহূৰ্তৰ পাছতে জব্দকৃত নিষিদ্ধ ড্ৰাগছসমূহ বিনষ্টকৰণৰ অভিযান চলিব। অসম আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তও আছে উপস্থিত, আৰু লগতে মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে উপস্থিত হৈছেগৈ মন্ত্ৰী পীযুষ হাজৰিকাও। এয়া নগাঁও ব্ৰহ্মপুৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াই আছোঁ। আজি সমান্তৰালভাৱে হোজাইটো হ'ব নিষিদ্ধ ড্ৰাগছ, জব্দকৃত নিষিদ্ধ ড্ৰাগছ বিনষ্টকৰণ অভিযান। কিছু মুহূৰ্তৰ পাছত হোজাইটো এই অভিযান চলিব আৰু এয়া ব্ৰহ্মপুৰৰ আমি দৃশ্য বুলি দেখুৱাইছোঁ। কিছু মুহূৰ্তৰ পাছতে জব্দকৃত বৃহৎ পৰিমাণৰ নিষিদ্ধ ড্ৰাগছ বিনষ্টকৰণ অভিযান চলিব। বৃহৎ তৎপৰতা দেখিবলৈ পোৱা গৈছে, এয়া বৃহৎ আয়োজন। বৃহৎ পৰিমাণৰ জব্দকৃত নিষিদ্ধ ড্ৰাগছ কিছু মুহূৰ্তৰ পাছতেই জ্বলাই ধ্বংস কৰা হ'ব। আৰু যোৱাকালি যিহেতু গোলাঘাট আৰু ডিফুত হৈছিল নিষিদ্ধ ড্ৰাগছ দাহন অভিযান, আৰু আজি আছে নগাঁও আৰু হোজাই। আমাৰ অসমৰ ভৱিষ্যত সমৃদ্ধকৰণৰ অন্য এটা যোগান্তকাৰী পথ হৈছে।